পরীক্ষা হলত গৈ যদি আপুনি প্ৰশ্ন উত্তৰ পাহৰি যোৱা সমস্যাত ভুগিছে তেন্তে এই ভিডিঅটো শেষৰ লৈকে চাব যেতিয়া আপুনি পৰীক্ষা হলত ভৰি দিয়ে বিভিন্ন চিন্তাই আপোনাক আৱৰি ধৰে যে পৰীক্ষাত ভাল ফল হ'বনে নাই নোৱাৰিলে কি হ'ব ইত্যাদি বিভিন্ন পাৰফৰমেন্স প্ৰেছাৰ আহি পৰে আৰু তেতিয়া আপুনি ষ্ট্ৰেছ বা মানসিক চাপৰ সন্মুখীন হয় তেনে সময়ত আপোনাৰ শৰীৰত কৰ্টিছল বা এড্ৰিনেলিন হৰম'নিক ক্ৰিয়া আৰম্ভ কৰে এই হৰম'নবোৰৰ উচ্চ মাত্ৰাই স্মৃতিশক্তিকে ধৰি জ্ঞানমূলক কাৰ্যকলাপত ব্যাঘাত জন্মায় সেইবাবে মনত পেলাবৰ বাবে প্ৰয়োজনীয় স্নায়ু সংযোগৰ প্ৰয়োজন হয় তাত ব্যাঘাত জন্মে অতিমাত্ৰা মানসিক বুজাই আপোনাৰ মনোযোগৰ ক্ষমতা হ্ৰাস পেলায় আৰু তথ্য শিকিলেও স্মৰণ কৰাটো কঠিন হৈ পৰে এতিয়া ইয়াৰ উপায় কি আছে আপুনি ইয়াৰ বাবে মেডিটেশ্যন বা ধ্যান কৰা আৰম্ভ কৰিব পাৰে যি আপোনাৰ মানসিক চাপ নিয়ন্ত্ৰণ কৰিব তাৰ বাবে গভীৰ আৰু দীঘলকৈ উশাহ ল'ব আৰু এৰিব লগতে ইতিবাচকভাৱে সফলতাৰ কল্পনা কৰি নিজৰ মনৰ ভাৱবোৰক এটা সঠিক দিশত লৈ যাবলৈ পাৰিলে আপুনি এই অসুবিধাটো বহুখিনি কমাই আনিব পাৰিব আশা কৰোঁ আপুনি এই কথাখিনি মনত ৰাখি পৰীক্ষাত ভাল ফল লাভ কৰিবলৈ সক্ষম হ'ব ধন্যবাদ